নমস্কাৰ বন্ধু বান্ধৱীসকল এম বি আছাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আলোচনা কৰিম ফৰেষ্ট গাৰ্ড ফৰেষ্টাৰ ওৱানৰ যি ছাব্বিছ কিলোমিটাৰ ৰানিং আছে আপোনালোকে সেই ৰানিংটো কেনেকৈ কমপ্লিট কৰিব এই ভিডিঅ'টোৰ মাধ্যমেৰে সকলোখিনি তথ্য আলোচনা কৰিম আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ ইতিমধ্যে এডমিট কাৰ্ড আহি গৈছে বিছ তাৰিখৰ পৰা এই ফৰেষ্টাৰ গ্ৰেড ওৱান ফৰেষ্ট গাৰ্ডৰ ছাব্বিছ কিলোমিটাৰ ৰানিং আৰম্ভ হ'ব আৰু এই ৰানিংটো হ'ব ছাব্বিছ কিলোমিটাৰ ল'ৰাৰ কাৰণে আৰু ষোল্ল কিলোমিটাৰ হ'ব ছোৱালীৰ কাৰণে ছাব্বিছ কিলোমিটাৰ ল'ৰাৰ কাৰণে থাকিব চাৰি ঘণ্টা সময় আৰু ছোৱালীৰ কাৰণে ষোল্ল কিলোমিটাৰ থাকিব চাৰি ঘণ্টা সময় ল'ৰাসকলৰ ছাব্বিছ কিলোমিটাৰ হ'ব ছাব্বিছ কিলোমিটাৰ চাৰি ঘণ্টা সময়ৰ ভিতৰত অতিক্ৰম কৰিব লাগিব সেই ছাব্বিছ কিলোমিটাৰ চাৰি ঘণ্টা সময়ৰ ভিতৰত তাতকৈ যদি এক ছেকেণ্ডো মাইক্ৰ ছেকেণ্ডটো বাঢ়ি যায় তেতিয়াহ'লে সেই কেণ্ডিডেটজন ডিচকুৱালিফাই হ'ব গতিকে ছাব্বিছ কিলোমিটাৰ ৰানিংটো ইমান ইজিও নহয় ইমান টাফটো নহয় গতিকে ফ্ৰেণ্ডছসকল ইমান চিন্তা কৰিবলগীয়া কথা একো নাই বেছি টাফ নহয় আৰু বেছি ইজি ভাবিও নল'ব গতিকে এই ৰানিংটো এটা মাৰ্থান দৌৰ প্ৰতিযোগিতাৰ নিচিনা হ'ব এটা দমত গৈ থাকিব লাগিব পোৱালীসকলেও ষোল্ল কিলোমিটাৰ দৌৰিব লাগিব চাৰি ঘণ্টা সময়ৰ ভিতৰত যদি তাতকৈ অকণমান এক ছেকেণ্ড এক মাইক্ৰ ছেকেণ্ডটো বেছি হয় তেতিয়াহ'লে ডিচকুৱালিফাই হ'ব কে সকলোৱে এটা দমত দৌৰি থাকিব যাতে ৰখি নিদিয়ে আৰু এটা কথা মনত ৰাখিব যে ইয়াত দৌৰি গৈ থাকিবই নালাগে খোজকাঢ়ি যাবও পাৰিব দৌৰি যাবও পাৰিব একেবাৰে খোজকাঢ়ি গ'লেও নহ'ব অকণমান শ্ল' শ্ল শ্ল' শ্ল' লাহে লাহে দৌৰি যাব আৰু যিসকলে দৌৰিব এই ৰানিংটো সেইসকলে বহুতো এনাৰ্জি বস্তু এইকেইদিন খাই থাকক এনাৰ্জি বস্তু আৰু পানী বেছি বেছিকৈ খাই থাকিব আৰু যোনটো ইলেক্ট্ৰৰেল ইলেক্ট্ৰ'লাইট ৱাইলেট এইবিলাক পাউডাৰ পানীত মিক্স কৰি সেইবোৰ খাই থাকক যেতিয়া তেতিয়া এনাৰ্জিটো ষ্টক থাকিব আৰু ৰানিংটো ৰাস্তাত দিব গতিকে এযোৰ ভাল জোতা এযোৰ ভাল চুজ চইচ কৰি চেগা বা চেগা জোতাযোৰ বেয়া নহয় এযোৰ পাতল জোতা সেই ৰানিঙৰ কাৰণে তৈয়াৰ কৰক যাতে সম্পূৰ্ণকৈ ৰানিং কমপ্লিট কৰিব পাৰে সেইকাৰণে এযোৰ ভাল জোতা তৈয়াৰ কৰি লওক আৰু লগত এটা পানী বটল লৈ যাব সেই ৰানিঙৰ কাৰণে লগত লৈ যাব যদি পানী পিয়াহ ধৰে অলপ অলপ এধুক এধুক খাই থাকিব মাজে সময়ে কাৰণ ৰানিংটো হৈছে ছাব্বিছ কিলোমিটাৰ সময় লাগিব আৰু পানী পিয়াহ ধৰিবও মাজে মাজে সেইকাৰণে পানীৰ বটল এটা লগত লৈ ৰাখিব ইলেক্ট্ৰলাইট বা ৱাইলেট এইবোৰ মিছ কৰি ল'ব পানীত গতিকে ফ্ৰেণ্ডছসকল আজি ভিডিঅ'টোত ইমানেই আছিলে ছাব্বিছ কিলোমিটাৰ ৰানিঙত কিদৰে আপোনালোকে সফল হ'ব তাৰে অকণ আপোনালোক সকলোৱে অলপ সাহস দিলোঁ ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ সকলো ধৰণৰ ভিডিঅ' আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব ধন্যবাদ